জাজুৰি নগাঁও আৰু মৰিগাঁও জিলাৰ সীমান্ত অঞ্চল বৃহত্তৰ জাজুৰিত পুৰণি কালৰে পৰা বসবাস কৰি অহা বিহাৰী সম্প্ৰদায়ৰ লোকসকলে আজি সূৰ্য পূজা উদযাপন কৰে। তেওঁলোকে আজি পুৱাৰে পৰা উপবাসে থাকি ধৰ্মীয় নীতি নিয়ম পালন কৰাৰ লগতে ঐতিহ্যমণ্ডিত সোণাই নদীৰ দলংঘাট স্থিত গোপালঘাটত অস্তমিত সূৰ্যদেৱক পূজা কৰাৰ লগতে কাইলৈ পুৱা সূৰ্যোদয়ৰ পূৰ্বেই ঘাটত গৈ পৰম্পৰাগত পদ্ধতিৰে পূজা আগবঢ়াব। লক্ষণীয় কথা হ'ল যে এই ঘাট পূজাত অৰ্ধশতাধিক বিহাৰী সম্প্ৰদায়ৰ লোক অংশগ্ৰহণ কৰাৰ উপৰি বহুসংখ্যক স্থানীয় লোক উপস্থিত থাকে। উল্লেখযোগ্য যে গোপালঘাটটো উন্নয়নৰ বাবে স্থানীয় বিধায়িকা আঙুৰলতা ডেকাক ভক্তপ্ৰাণ ৰাইজে দাবী জনায়। বহুত দিনৰ পৰা আমাৰ পাপাহঁতে হয় বা আমাৰ ককা দেউতাহঁতে ইয়াৰ পৰাই মানে প্ৰত্যেক বছৰে ইয়াতে ছট পূজা আমাৰ পাতি আহিছে আৰু আমি আমাৰ যেতিয়াৰ পৰা জন্ম হৈছে তেতিয়াৰ পৰা আমি ইয়াতে ছট পূজা পাতিছোঁ। ভাল লাগে ইয়াত আহি পেলাই সকলোখিনি আমাৰ ইয়াত যিমান বিহাৰী সমাজৰ যিখিনি মানুহ আছে সকলোৱে আহি পেলাই ইয়াত ছট পূজা কৰেহি, ভাল লাগে। কিন্তু ইয়াত মানে কি হৈছে যে ইয়াত মানে অলপ সোণাই নদী কাষত মানে ইয়াত বহুত জংগলৰ নিচিনা হেৰি হৈ যায় বছৰে বছৰে। সেইটোৱে ভাবিছোঁ যে ইয়াত অকণমান স্থায়ীভাৱে যদি আমাৰ এইখিনি চাফা চিকুণি কৰি পেলাই যদি আমাৰ আঙুৰলতা বিধায়ক যিজন স্থানীয় বিধায়ক হয় তেওঁক আমি ক'ব বিচাৰিছোঁ যে মানে ইয়াত ভালকৈ অলপ মানে আমাৰ কাৰণে এটা ভাল ঘাট বনাই দিলে মানে আমাৰ সকলোৰে সুবিধা হয়। আমাৰ ইয়াত বিহাৰী সমাজ যিখিনি আছে বেছি নাই, আমাৰ ইয়াত 15-16 ঘৰমান মানুহ আছে আৰু এইখিনিতে আমি ঘাটৰ কাৰণে আমাৰ অলপ অসুবিধাও হৈছে, কিছুমান নিজে সব কৰি ল'বলগীয়া হৈছে। সেইকাৰণে আমাৰ স্থানীয় বিধায়ক মানে আমাক ইয়াত এটা মানে অস্থায়ী মানে আমাৰ ছট পূজাৰ কাৰণে এটা ঘাটৰ ব্যৱস্থা এটা গুৰি দিয়ে যেন।